নব ভূত মুখে আৰু কেনেকুৱা হব গম পাইছোন, গাভ ছোৱালী মুখ নহয় নহয়, ভূত মুখ যিখন মোৰ দেখি ডাইৰেক্ট একদম কলিজা টুটু আমাৰ কলডিল দুখমান হল। পিছে সেইটো ভূত আছিলে নে কি আছিলে মোৰ সন্দেহে হৈছে দেই। সি আমাক একো নকৰিলে নহয়, অকল খেদিহে ফুৰিছে আৰু ৰত্নেশ্বৰ দাইটিক ধৰিছিলে বোলে। সেই পইচা সোপা ল'লে আৰু কলহমালৰ বটলটো ল'লে, তাৰপৰা এৰি দিলে। সেইটো মানুহ নে ভূত জানো? কৃষ্ণ হৰি হৰি, এইটো ভূত নে কি অ? সি কলহমালৰ বটল লৈ দাইটিক এৰি দিলে নে? অঁ সেইটোকে কৈছো। ভূতটোৱে চাগে ঘৈণীয়েকৰ লগত কাজিয়া লাগিলে, সেইকাৰণে খঙতে কলহমালৰ বটল লোকে পাই সেইটোকে লৈ ল'লে। এতিয়া সি খাই চাগে তেজেদি ফালিব। তেওঁ এনেকে পটককে কৈ দিব নোৱাৰে পাই, সেইটো ভূত হব পাই নহব পাই কি ঠিক? আপোনালোকে কাম এটা কৰক, বুজিছে নাই? কি কাম ধমেশ্বৰী? আপোনালোকেতো ভূতটো ইনেও ধৰিব নোৱাৰে, সেইকাৰণে বাবা এজনকে মাতি আনক। কেতেহা বাবাক মাতি দিয়ক, কেতেহা বাবাই ভূতো ধৰে নহয়, কাইলে নহলে যায়গৈ নি বাবা ওচৰলে। আইঅ ধমেশ্বৰী, কেতেহা বাবা কৰোণাৰ কাৰণেহে আছিলে, তেওঁ ভূতো খেদিব পাৰে নি? কেতেহা বাবা মহাজ্ঞানী, তেওঁ চব পাৰে, কাইলে নহলে যাব বাবা ওচৰলে, বাবাক মাতি আনিবগে। এতিয়া আৰু উপায়ো নাই নহয়, সেইটোকে কৰিব লাগিব। মোলেশ্বৰ, কাইলৈ নহলে বাবা ওচৰ পৰা আহিমগে নে কি? অঁ যাম যাম, বাবাকে মাতি দিব। আমি আৰু ভূত খেদিব নোৱাৰো দেই, আজিয়ে ভূতে বিহু দেখুৱাই দিলে, সেই বাবাই কি কয় কৰিব আৰু, কাইলে মাতি দিমগে। হব, কাইলে সোনকালে উঠি গুচি যাব, এতিয়া শোক যেজক। অ' নব, মই আপোনালোকৰ ঘৰত শুবলৈ আহিছোঁ, বেয়া পাইছে নি? মোৰ ঘৰত অকলে অকলে শুবলৈ বেলেগ ভয় লাগিছে, এইকেইদিন ঘৰত গাহৰিকেইটাও নাই, গোটেইকেইটা শহুৱেকৰ ঘৰলৈ গ'ল। নাই নাই, বেয়া কেলৈ পাম, বেয়া নাই পোৱা, তুমি আজি আমাৰ ইয়াতে খোৱা। আহা আহা, বহুত ভাগ লাগিছে। এইখন বিছনা কোন ক'ত শুবি ক? মই মাজত শুম। অ' ধমেশ দা, মাজত মই শুম দেই, ভেবেলাক নিদিব, মোৰ বেলেগ ভয় লাগিছে। মই এইফালে মুখতো নুশু আৰু সেইফালেও নুশু, সেইফালে খিৰিকীখন আছে, ভূতটো আহি মোক চুচুৱাই নিব ৰাতি। হেই একো নহয়, ভূতটো ইয়ালৈকে নাহে। ধমেশ দা প্লিজ, তেনেকুৱা নকৰিব না, আপোনাক আলু বোমো কচম, মোক মুখত নুখুৱাব, মোক মাজত দিয়ক, নহলে মই ৰাতি ভয়তে মুটি মুটি মৰি থাকিম। হব তেতিয়াহ'লে দিয়া, তুমি মাজতে শুবা, ভেবেলা তই সেই শিকি ফালে যা, আৰু মই মুখত শুম, আৰু মোলেছ তুমি মাজত। হেই এ শুই না বা, তাহক তেতিয়াহ'লে সোনকালে শুওঁ, কাইলৈ আকৌ যাব লাগিব নহয় বেজৰ ওচৰলৈ। ঐ ভেবেলা, সোনকালে নাহক কেলে, যাব লাগে নহয় বাবা ওচৰলৈ। আজি বেজ মাতি ভূতক বিহু দেখুৱাই পঠিয়াম। কেতেহা বাবা এইফালে থাকে নেকি ন? হেৰি হাবিখনতে তপস্যা কৰি থাকে, বলকচোন যাওঁ। তাকি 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 তাকি, কেতেহা বাবা নাকত চাকি ৰুম্বা। আইঅ পি লগনি, এজন বেজ নে গায়ক? অ বালকহঁত কোৱা, তোমালোকক মই কিদৰে সহায় কৰিব পাৰো? বাবা আপুনি হয়তো আমাক চিনি পাইছেই। অ পাইছো পাইছো, মই মানুহৰ চেহেৰা আৰু মোবাইল নাম্বাৰ কেতিয়াও নাপাহৰো। অ হয় নি, পিছে আপোনাক এবাৰ আগৰ বাৰতকে বহুত বেলেগ বেলেগ লাগিছে। এই কিনো কবা, মই মানে ইলেকশ্যনৰ ডিউটিত গৈছিলো পাৰ্থিৱক আশীৰ্বাদ দিবলৈ, সেই তাৰ পৰা আহি কাপোৰ কানি সলোৱাই নাই। এতিয়া মানে সমস্যাটো এনেকুৱা হৈছে, আমাৰ গাঁৱত ভূত এটা ওলাইছে, আমি এতিয়া ধৰোঁ বুলি কালি এটি গৈছিলো, ধৰিব নোৱাৰিলো নহয়, ওলটাই আমাক খেদিলে। আমি এতিয়া চিয়'ৰ নহয় সেইটো ভূত নে মানুহ, এই ভাবিলো বোলো আপোনাকে মাতি দিওঁগে, আপুনিয়ে পাৰে নেকি কিবা এটা কৰিব, নহলে বেলেগ ভয় খাইছে নহয় চবে। হে ভূতৰ কেছ নি, আগতীয়াকে নকলে কেলে, মই নিজে গলোহেঁতেন। এই ভূতৰ কেছ চলভ কৰি মই বেলেগ ভাল পাওঁ নহয়, মই বহুত ভূতৰ কেছ খালাচ কৰি পেলালো, আপোনালোকেও কৰি দিম, কেতিয়া যাব লাগিব কওক। এ বঢ়িয়া কথা, আপুনি তেতিয়াহ'লে আজি আমাৰ তালৈ যাব গধূলি সময়ত ভূতটো ধৰিবলৈ। অঁ যাম যাম নিশ্চয়, তোমালোকে একদম ভয় নকৰিবা, মই বহুত ডাঙৰ ডাঙৰ ভূতক মালৰ বটলত ভয়ে ভয়ে বান্ধি বান্ধি থৈছো। ঠিক আছে, আপুনি গধূলি সময়ত আহিব, আমি তেতিয়াহ'লে গৈ থাকোঁ। যোৱা যোৱা, পিছে নহৰু আৰু আদা 1 কেজিমান খুন্দি থবা। আইঅ ভেচলিন, এজনে মাংস ভাজি বনাবনে ভূত খেদিব? অ দাইটি, আজি ৰাতি আকৌ ওলাব ভূত খেদিবলৈ। চাল্লা নিখিজা কচুকুটিহঁত, তহঁতি মোক মাৰিবলৈ বিচাৰিছ হে ভূতৰ ওচৰলৈ নি? কালি ৰাতি গোটেইকেইটাই মোক মৰিবলৈ এৰি থৈ আহিছিলি নহয়, মই ভাগ্য ভাল বাচি আহিলো বুলিহে, আজি মই আকৌ মৰিবলৈ নাই, তহঁতি যা মৰগে আজি।
দায়িত্ব আপুনি হবলা গমেই নাপায়। আজি আমি অকলে নাযাওঁ নহয়, আজি আমাৰ লগত বেজো যাব। আমি বেজ মাতি থৈ আহিছোকে, কেতেহা বাবা। এ সঁচাকে কৈছ নেকি বে, তহঁতি মানে বেজ মাতি দিলি? এ বৰ ভাল কাম কৰিলি দে, আজি বেজ তোকে আগতে পঠিয়াম। মৰিলে সিয়ে মৰিব, মই যাবলৈ নাই দেই। মই ৰাতিকে ওলাম আকৌ তহঁতৰ লগত। অঁ ওলাব ওলাব, তাকেতো মই আপোনাক ক'বলৈ আহিছিলোঁ। হ'ব এতিয়া তহঁতি যা, মই অকণমান শুই লওঁগে। ৰাতি আকৌ কলহমাল এগিলান খাই ওলাব লাগিব। হৌৰা বালকহঁত, মই আহি গ'লো। ভোনটো ক'ত আছে সোনকালে দেখুৱাই দিয়া, তাক মই বটলত পেকিং কৰি ভৰাই থওঁ। অ' আপুনি পালেহি, আহক আহক, ভোনটো এফালে ওলাই। ব'লা ব'লা, মই এইমাত্ৰ অফিচাৰ চইচ এটা খাই বটলটো লৈ আনিছো তাক ভৰাবলৈ। ঐ ধুমকেতু হঁত, তহঁতি গলিয়ে নেকি? মই আহিছিলোহে ৰণা বে মোলেও। অ' দাইটি, আহক আহক আপুনিও। Where is the boat? Oh baba, the boat is always there, but today is not have. So we are going in the akhala thoka habi, the boat is spying. Hey, taki taki rumba, tumi iman dhuniya beautiful english ko pa hikila hoy. Tuma prem college ot. Tuma prem college ot pohi boloi dibane, bol akhala habi khonole. Ayyo kona musoi egita jigita manho logot ahilu mu jan khaboni thik nai de. Yate pamne boat tu? অঁ পাব লাগে বাৰু, কালি আমাক এডোখৰতে গোটেই খেদি খেদি বিহু যাইছিলে। ৰ'ব, মই মন্ত্ৰ এটা মাতি দিছো, সি মাটি ফালি ওলাই আহিব। অঁ মাতি দিয়ক মাতি দিয়ক। ঔম ৰিম ক্লিম ভাঙ চিলিম চোৱাহা। আইঅ মেহেন্দি মৰিলো, বেজাই যিটোহে মন্ত্ৰ গালে। এই তোমালোকে গম নোপোৱা, এইবিলাক হৈছে মহামন্ত্ৰ। এইবিলাক মাৰি মাৰি আমি কিমান মহিলা ভোট ধৰিলো ঠিক নাই। পিছে আমাৰ ইয়াত ওলোৱাটো মহিলা নহয় নহয়, পুৰুষ ভোটহে। অ' হয় নেকি, প্ৰথমতে ক'ব লাগিছিলে, আকৌ ভুল হৈ গ'ল নহয়। মই জেণ্ডাৰ লৈহে ভোট ধৰোঁ, তোমালোকে ফৰ্মখন ফিল আপ নকৰিলা, জেণ্ডাৰ মেল নে ফিমেল। অঁ পিছে তোমালোকৰ ভোটটো এডোখৰত নাই, মই একো নাকে গোন্ধ পোৱা নাই নহয়, নহ'লে গোটেই ভোট ভোট গোন্ধাই থাকে। সেই আগলৈ যাওঁ ব'লা। এ নক'বা আৰু, বৰ ফলাখৰি ফলাখৰি গোন্ধায়। আইঅ পতি ফলাখৈ ফলাখৈ, মই আজি ঘৰলৈ গৈ মোৰ খৰি ফালি থোৱা আছে, গোন্ধিবগে লাগিব, ভূতৰ গোন্ধনো কেনেকুৱা। ঐ ইয়ালে আহা ইয়ালে আহা চব, এডোখৰত খুব কেহেপা কেহেপ গোন্ধাইছে, নিশ্চয় ভূতটো ইয়াতে আছে। হে সঁচাকে নি, মই দেখোন বৰ ঢেকীয়া ঢেকীয়াহে গোন্ধ পাইছো। হে নদী কিনাৰ ঢেকীয়া আৰু ভূতৰ গোন্ধ একে। ঐ পালি নেকি ঐ তহঁতি ভূতটো? আইঅ হাতী গোবৰ মৰিলো, এইটো ভূতটো ওলালেহি। জীৱনত দেখা নাই, এইটো মই ধৰিব পাওঁনে ন ঠিক নাই দেই। কঠিন সময় তেনেকে নকব না প্লিজ, আপোনাক কেলে মাতি আনিছিলো? আপুনি এতিয়া ধৰিব নোৱাৰো বুলি কলে হব নি? কিবা এটা কৰক, ভোটটো দেখা নাই চাপি আহিছে গালে। অ' ৰবা ৰবা, মন্ত্ৰ দুটামান গাইছো বাৰু। ওম ৰিম ক্ৰিম মালুপিটিকায়ে চন্দায়ে নমঃ। আইঅ পতি, ভূতৰ সন্মুখত দেখি চব মন্ত্ৰ পাহৰি গলো, কি গাইছো ঠিক নাই এইবিলাক। আইঅ কেতেহে বাবা, আজি তেতিয়াহলে আমি গোটেই সোপা মৰিলো। ঐ বেছ, তোৰ সেইটো মালৰ বটলটো উলিয়াই ঐ, সেইটো কেলে আনিছিলি? সোনকালে তাক ভৰা মালৰ বটলত। অ ৰব, উলিয়াইছো, চব পাহৰিলো মই। ঐ ঘূৰ পিখা, তই যোনেই নহওক কিয়, য'ৰ পৰা নাহ কিয়, তোৰ আৰু ইয়াত তাণ্ডৱ নচলিব। অতি শীঘ্ৰে মোৰ এই বটলৰ ভিতৰলৈ আহ আৰু নিজকে আত্মসমৰ্পণ কৰ, তোৰ পৰা বহুত দিগদাৰ হৈছে। ওম নম শিৱায় ফুৱাহা। এই কিবা এটা হয় আৰু, মুখত নুফুটা হৈছে কথা। প্ৰথমতে এনেকে ভূতৰ ফালে পিঠিটো দিয়ক, তাৰপাছত ক, নহলে তুই এতিয়া পিঠি ভূতে বখলিয়াই ফালিব। তাৰপাছতে কি আৰু, নাক পোনে পোনে দৌৰ মাৰক। ৰখিছনে তোক, নহলে হাকুতি মাৰি এতিয়া চুচুৱাই আনিম মই। কুৰি কাকাজি, মোক এৰি দিয়ক, মোৰ গাত একো দুখ নাই, আপোনালোকৰ ভূত আপোনালোকে চম্ভালক, মই মোৰ গাঁৱলৈ যাওঁ, কেতেহা গাঁৱলৈ। অ বাবা নাযাব, ৰব না প্লিজ, আমাকো বচাই নিয়ক, মই নেঘেৰি জীয়েকক বিয়াই পতা নাই, মোক উদ্ধাৰ কৰক। হৌৰা নাবালক, তুমি বিয়া পাতিবলৈ বাদ দিয়া, নিজে উদ্ধাৰ হোৱা, মই দেখা নাই কেনেকে উদ্ধাৰ হৈছো, মোৰ লগত পলোৱা।
ৰব আজি আপোনাক মই যাবলৈ একদম নিদো আপুনি আহক আমাক ৰক্ষা কৰক ভূতৰ লগত কাজিয়া লাগক আইঅ তাকি তাকি ৰুম্বা মইলু এজন দেখোন ভূতত কচুকা মই তীখা গুটি নেইবি নেইবি তাক ধৰি এফালে লৈ আন তাক ভূতৰ লগত মই কুকুৰা যুঁজ লগাই দিওঁ সি কত পলাবলৈ আহিছে অ মাংগ চিলিম চোহা মই আজি ভজং পোৱালৈ কেলে ভোট খেদিবলৈ আহিছিলো এইটো পানী সিঁচা মেচিনটো পালেহিয়ে সোনকালে ইয়াক আগবঢ়াই দে ভূতটো আগলে ভূতক দেখিলে মই লুঙিয়া কুচাই ধৰো তাকি তাকি ৰুম বা মোৰ মনটোৱে কাম কৰা নাই ঐ লাগ লাগ ভালকে লাগ মই এফালে গাই আছো ধিন্দলো নাস্তলো কোলাই লাগিলে কহাযুদ্ধ কেতেহা বাবা আৰু ভূতৰ মাজত দুয়ো পক্ষে কলহ মাল বটল কোমল চাউল ভাওনা চাবলৈ আহিছো নে ভূত ধৰিবলৈ আহিছো গমেই পোৱা নাই আইঅ মা তাকি তাকি ৰুম্বা মোক ককালেতো মেছেজ খাই গল মোক যাবলৈ দিয়ক চাওঁ দুপতিক বস্তহন কৰিলো ঠিক নাই তই ভূত লাগিবি নেকি ক না বে এডাল লাখুটিয়ে মই বহুত ডাঙৰ ডাঙৰ মহ হাতী মৰিয়াই মৰিয়াই মাৰি থৈছো তই কোনখন মূলা খেতি ৰ তোক মাৰি পেলাওঁ একেমাহে ভূতটো গলগে আৰু বাদ দিয়ক ভূত নহয় মানুহ এনেই ঠিক নাই দেই সি ওপৰত কিবা পিন্ধি আছে হবলা নহলে এনেকে মাৰ খালে ভূত নপলাই নহয় সেইটো মানুহে ঠিকেই মোৰো সেইটোৱে সন্দেহ হৈছিলে হব দে সি যদি আচলিকে মানুহ নহয় সি যিখন মাৰ খালে সি কেতিয়াও ঘূৰি নাহে আৰু এই বঢ়িয়া লাগিলে আজি বল বল এতিয়া ঘৰলৈ যাওঁ নে কি শুংগে আৰু বহুত দেৰি হল নহয় অ বলক বলক ঘৰলৈ যাওঁ শুংগে আৰু বহুত ভাগ লাগিলে আজি পা ভূতৰ কেচ শেষ যদি